ঠিক এনেকুৱা শেহতীয়া স্থিতি সেই বিষয়ে জনাবলৈ আৰম্ভ কৰিম। আজি ঘোষণা হ'ব যিহেতু পাঁচখন পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ ফলাফল। প্ৰথমতে যদি পঞ্জাৱৰ কথা ক'বলৈ যোৱা যায়, পঞ্জাৱত আমি দৃশ্যসমূহ দেখুৱাইছোঁ, টেলিভিছনত আপডেটছসমূহ দেখুৱাইছোঁ। পঞ্জাৱ, উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, মণিপুৰ আৰু গোৱাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব যিহেতু আজি। পঞ্জাৱত মুখ ঠেকেচা খাইছে কংগ্ৰেছে প্ৰায়। পঞ্জাৱত চৰকাৰ গঠনৰ দিশে এতিয়া আম আদমি পাৰ্টী। উত্তৰ প্ৰদেশত আগবাঢ়িছে যোগী আদিত্যনাথ, 265খন আসন এতিয়ালৈকে লাভ কৰিছে তেওঁলোকে, আমি টেলিসমূহত দেখিছোঁ। মণিপুৰ, উত্তৰাখণ্ড, গোৱাত বিজেপিৰ অগ্ৰগতি লাভ কৰিছে। আমি মণিপুৰৰ পৰাও আমি খবৰসমূহ জানিবলৈ চেষ্টা কৰিছিলোঁ, মণিপুৰত আপডেটছসমূহ ল'বলৈ চেষ্টা কৰিছোঁ। এনেদৰে এতিয়া মণিপুৰ, উত্তৰাখণ্ড, গোৱাত বিজেপিৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে। আম আদমি পাৰ্টীয়ে পঞ্জাৱত এতিয়া অগ্ৰগতি লৈছে আৰু উত্তৰ প্ৰদেশত 265খন আসনত এতিয়ালৈকে আগবাঢ়ি আছে। তাৰ পাছতে নিকটতম সমাজবাদী পাৰ্টী 131খন আসন লাভ কৰিছে। এই মুহূৰ্তত পঞ্জাৱৰ দুটামান খবৰ জনাব লাগিব। পঞ্জাৱ নিৰ্বাচনত বৃহৎ অঘটন সংঘটিত হৈছে। মুখ্যমন্ত্ৰী চৰণজিৎ সিং সন্নি পৰাজিত হৈছে। কংগ্ৰেছৰ সভাপতি নবজ্যোৎ সিং সিদ্ধু পৰাস্ত হৈছে। পৰাজয়ৰ পিছতে পদত্যাগ কৰিছে সিদ্ধুৱে। প্ৰাক্তন মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিং পৰাস্ত হৈছে। শিৰোমণি আকালী দলৰ নেতা প্ৰকাশ সিং বাদল পৰাজিত হৈছে। শিৰোমণি আকালী দলৰ সুখবীৰ সিং বাদলো পৰাস্ত হৈছে। অভিনেতা সোনু সুদৰ ভগ্নী কংগ্ৰেছৰ মালবিকা সুদ পৰাস্ত হৈছে। মোগা সমষ্টিৰ পৰা নিৰ্বাচন খেলিছিল মালবিকা সুদে। পঞ্জাবত আপৰ চুনামিত বিধ্বস্ত হৈছে এইদৰে কংগ্ৰেছ। এয়া খবৰ জনাইছোঁ আকৌ এবাৰ, পঞ্জাবত যিধৰণৰ এতিয়া বৃহৎ অঘটন সংঘটিত হৈছে, বাঘা বাঘা নেতা এতিয়া ৰণত পৰিছে। মুখ্যমন্ত্ৰী চৰণজিৎ সিং সন্নি পৰাজিত হোৱাৰ খবৰ। কংগ্ৰেছৰ সভাপতি নবজ্যোৎ সিং সিদ্ধু পৰাস্ত হৈছে। পৰাজয়ৰ পিছতে পদত্যাগ কৰিছে নবজ্যোৎ সিং সিদ্ধুৱে। প্ৰাক্তন মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিং পৰাস্ত হৈছে। শিৰোমণি আকালী দলৰ নেতা প্ৰকাশ সিং বাদল পৰাজিত হৈছে। শিৰোমণি আকালী দলৰ সুখবীৰ সিং বাদলো পৰাস্ত হৈছে। অভিনেতা সোনু সুদৰ ভগ্নী কংগ্ৰেছৰ মালবিকা সুদ পৰাস্ত হৈছে। মোগা সমষ্টিৰ পৰা তেওঁ নিৰ্বাচন খেলিছিল। পঞ্জাবত এইদৰে আপৰ চুনামিত বিধ্বস্ত হৈছে কংগ্ৰেছ। যিধৰণে এক্সিট পোলে কথা কৈছিল সেইধৰণে দেখিবলৈ পোৱা গৈছে, কিন্তু এটা বৃহৎ অঘটন কংগ্ৰেছৰ বাবে, শাসকীয় দল কংগ্ৰেছৰ বাবে এটা বৃহৎ অঘটন। আৰু এইখিনিতে এটা ডাঙৰ কথা, পঞ্জাব নিৰ্বাচনত যিহেতু এই ঘটনা ঘটিছে, মুখ্যমন্ত্ৰী চৰণজিৎ সিঙে দুটা স্থানৰ পৰা নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু দুয়োটাতে তেওঁ প্ৰাৰ্থিত্ব লাভ কৰি তাতে হাৰিছে। আৰু সেয়া এটা ডাঙৰ অঘটন, মুখ্যমন্ত্ৰী চৰণজিৎ সিং সন্নিৰ পৰাজয় এটা ডাঙৰ অঘটন এটা কংগ্ৰেছৰ বাবে। আৰু তাৰ পাছত নবজ্যোৎ সিং সিদ্ধু, যিগৰাকী যথেষ্ট খ্যাতনামা বুলি জানিবলৈ পৰা যায়, সকলোতে তেওঁক দেখিবলৈ পোৱা গৈছিল, যথেষ্ট বিতৰ্কিতও আছিল তেওঁ, তেখেত জয়ী হোৱাৰ কথা আছিল, তেওঁ যথেষ্ট আশাবাদী আছিল, কিন্তু তাৰ পাছত নবজ্যোৎ সিং সিদ্ধু পৰাজিত হৈছে। এইদৰে এতিয়া অঘটন ঘটিছে পঞ্জাৱত নিৰ্বাচনত, যেন এটা বৃহৎ সেয়া অঘটন। মুখ্যমন্ত্ৰী চৰণজিৎ সিং সন্নি পৰাজিত হৈছে, দুটাকৈ স্থানৰ পৰা তেওঁ প্ৰাৰ্থিত্ব আগবঢ়াইছিল আৰু তাৰ পাছত তেওঁৰ পৰাজয়, নবজ্যোৎ সিং সিদ্ধুৰ পৰাজয়, তেওঁ সভাপতি কংগ্ৰেছৰ পদত্যাগ কৰিছে তাৰ পাছতে, পৰাজয়ৰ পিছতে পদত্যাগ কৰিছে। অৱশ্যে সিদ্ধুৱে এতিয়ালৈকে কি মন্তব্য কৰিছে সেই মন্তব্য আমি ল'ব পৰা নাই, তেওঁ সভাপতিৰ পৰা আঁতৰি আছে, কিন্তু পৰাজয়ৰ পিছত পদত্যাগ কৰা দেখিবলৈ পোৱা গৈছে নবজ্যোৎ সিং সিদ্ধু। আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিঙো পৰাস্ত হৈছে। শিৰোমণি আকালী দলৰ নেতা প্ৰকাশ সিং বাদল পৰাজিত হৈছে। শিৰোমণি আকালী দলৰ সুখবীৰ সিং বাদলো পৰাস্ত হৈছে। অভিনেতা সোনু সুদৰ ভগ্নী কংগ্ৰেছৰ মালবিকা সুদ পৰাস্ত হৈছে। মোগা সমষ্টিৰ পৰা তেওঁ খেলিছিল। আৰু এইদৰে পঞ্জাৱত এতিয়া শাসকীয় দল কংগ্ৰেছক ওফৰাই আপে এক ধৰণৰ চুনামি সৃষ্টি কৰিছে, সম্পূৰ্ণ বিধ্বস্ত হৈছে আৰু সকলোৱে এতিয়া বিকল্প বিচাৰি পাইছে, কিন্তু বিজেপিক দিয়া নাই তেওঁলোকে, বিজেপিক দিয়াৰ যিহেতু তেওঁলোকৰ আঁকৰাৰ ভিতৰত পৰা নাছিল, তাৰ মাজত অহা নাছিল। আৰু আপৰ চুনামিত এইদৰে এতিয়া কংগ্ৰেছ বিধ্বস্ত হৈছে, ৰাইজে আপক আদৰি লোৱা দেখিবলৈ পোৱা গৈছে পঞ্জাৱত। সেয়া এক বৃহৎ অঘটন। আৰু সমান্তৰালকৈ ক'ব লাগিব, পঞ্জাৱৰ নতুন মুখ্যমন্ত্ৰীৰ দিশে এতিয়া ভগৱন্ত মান, ধুৰি সমষ্টিৰ পৰা জয়ী হৈছে ভগৱন্ত মান, আপৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী ভগৱন্ত মান। পঞ্জাৱত আপৰ চুনামিত এইদৰে বিধ্বস্ত কংগ্ৰেছৰ পাছত এতিয়া ভগৱন্ত মানৰ ঘৰত আনন্দ মুখৰ পৰিৱেশে সৃষ্টি কৰিছে। দিল্লী, পঞ্জাৱত আপৰ কাৰ্যালয়ত আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। পঞ্জাৱৰ নতুন মুখ্যমন্ত্ৰীৰ দিশে এতিয়া ভগৱন্ত মান, ধুৰি সমষ্টিৰ পৰা তেওঁ জয়ী হৈছে আপৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী। তেখেত পঞ্জাৱত আপৰ চুনামিত এইদৰে বিধ্বস্ত হৈছে কংগ্ৰেছ, ভগৱন্ত মানৰ ঘৰত আনন্দমুখৰ পৰিৱেশ। দিল্লী, পঞ্জাৱতো আপৰ কাৰ্যালয়সমূহত আনন্দই
দেখিলে পোৱা গৈছে আনন্দৰ লহৰ পূৰ্বা দেখিলে পোৱা গৈছে পঞ্জাৱত আপৰ সুনামিতে এইদৰে বিধ্বস্ত হৈছে কংগ্ৰেছ কবলৈ যদি যোৱা যায় কমেডি অভিনেতাৰ পৰা মুখ্যমন্ত্ৰীলৈ পঞ্জাৱৰ বিখ্যাত কমেডিয়ান আছিল ভগৱন্ত মান 1973 চনৰ 17 অক্টোবৰত জন্মগ্ৰহণ কৰিছিল ভগৱন্ত মানে 2014 চনত যোগদান কৰিছিল আম আদমি পাৰ্টিত সংকৰৰ সমষ্টিৰ সাংসদ আছিল মান গ্ৰেট ইণ্ডিয়ান লাফটাৰ চেলেঞ্জত কপিল শৰ্মাৰ সৈতে অংশ লৈছিল আম আদমি পাৰ্টিত যোগদান কৰাৰ পূৰ্বে পিপলছ পাৰ্টি পঞ্জাৱৰ নেতা আছিল মান 2012 চনত লেহৰ গাগা বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হৈছিল ভগৱন্ত মান 12খনৰো অধিক পঞ্জাৱী ছবিত অভিনয় কৰিছে মানে আৰু ভগৱন্ত মানে নিৰ্বাচনত জয়ী হোৱাৰ পাছতে তেওঁ শপত গ্ৰহণক লৈ এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল তেওঁ কৈছিল যেতিয়া মই মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিম সেয়া মই খাটকাৰ কালন গাঁৱত কৰিম ৰাজভৱনত নকৰোঁ আৰু সেয়া কিমান দূৰ সম্ভৱপৰ হয় পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা যাব ৰাজভৱনৰ পৰিৱৰ্তে তেওঁ খাটকাৰ কালন যিখন গাঁও তাত মুখ্যমন্ত্ৰীৰ শপত লোৱাৰ কথা অনুকিয়াইছিল এগৰাকী ভগৱন্ত মানে কমেডি অভিনেতাৰ পৰা মুখ্যমন্ত্ৰীলৈ তেওঁৰ এয়া এক যাত্ৰা আমি এবাৰ ফোন